ভেরি জানে দাদা পাইছে কানেকশনত তার ফোন নাম্বারটো মনে নাছিল, বেলেগ একজনক মানে মই কৈছিলো, তাৰপিছত সি কৈছে কিবা কৰে সেইটো। নাই নাই ফোন কৰি আছে, মোক বৰ দিগদাৰ পৰি গেল। ই ক'ত দিব, ইয়াততো মানে নাইয়ে না ঘৰত একো। তথাপি হ'ব দিয়ক, মইতো কৈছো, খবৰটো দিছো, যায় মোক হেৰি কৰিছে যোগাযোগ। মোক দিগদাৰ পৰি গেল না, মই বৰ কৈ যোৱা নহ'ল না, মানে লাষ্টত সন্মান ৰক্ষাৰ কাৰণে মই দিব লগা হেন হোৱা লাষ্টত কথাও দি দিলো না। আপনি কৰগালে কৰলো, নহলে এইটোতো মোৰ ভনী দুই আছিল, গম পালে নাই, যিটো লগত আছিল নৱ, নৱ মোৰ পেহীৰ ছোৱালীৰ বিয়া পাতিছে। মই বিৰাট ডাঙৰ কাম কৰিছো, ভুলেও কৰা নাই, আপুনি কৈ দিলাক না। আপুনি কোৱাৰ কাৰণে মই ফেলাব নোৱাৰা হৈ গলো কথাটো। দৌৰা দৌৰিকে মই ড্ৰাইভাৰখন মানে মই নৱৰ নামটো কাটছো, কাটি মোৰ একদম নিজৰ ভনী যোৱাই, গতিকে সেনেকে চাইড কৰি ডিপ্ৰেশ্যন শেষ কৰি দিলো পাছত। কাৰণ আপুনি যিহেতু কৈছে এটাও কোৱা নাই, আপুনি এটা এটাই কৈছে মাত্ৰ। তাক মানে আগে নকলো না বস্তুটো, এথেন কি কৰে, মইতো ইয়াক মই উপেন উপেনক কবা দিছিলো হয় নাকি। অফিচত যেতিয়া মই গোটা বস্তুটো হৈছে তেহেন উপেনক মই ফোন কৰিছো, উপেন এনেকে কৈছো দেই, মই কোৱা নাই, তাক মই টাচ কোৱা কৰি নাই থবি। না, তাক কোনবা কৈছে যদি নাজানো, মোক কোৱা নাই। উপেনে তাক ফোন কৰি কৈছে তই অলপ ৰেডি থাকবি কিবা কিবি, ডাইৰেক্ট ফোনত তো কবা নোৱাৰে, সি গুৱাহাটীত আছিল বোলে। পূৰ্বতে কিবা অলপ কথা দিছে এনেকে কৈ থৈছে, কৈছে নাকি মোক, সেনেকে কৈ থৈছে উপেনে। আপুনি এইটো ৰেফাৰেঞ্চ দিব পাৰিব যে উপেনে তোক ফোন কৰি কৈছে বোলে, আৰু মই তাৰে পৰা একদম হেৰি অফিচৰ পৰাই ফোন মাৰিছো তাৰ, আৰু মই আপোনাৰ ৰেফাৰেঞ্চো দিছো না, এইটো আপোনাৰ কেণ্ডিডেট হেৰি কথা, বেছি হেৰি কৰিব নালাগে, একদম কমত কৰি থৈ গুচি আহিছো, 1.5 লাখ টকা দিব আৰু এনেকে কৈছো। ঠিক আছে দিয়ক, মই আৰু চাম, চেষ্টা কৰি তাক। দিয়ক, হেৰিটো হৈছে দিয়ক, সঞ্জীৱ বৰুৱাটো হৈছে না, তাৰ পৰা অলপ খৰচ পাতি ল'ব কিবা, নহ'লে ইহঁতক অলপ দিয়া কথা কৈছিলো মই, এডিচিটো মই আৰু ক'বা দিগদাৰ, আপোনাক আপোনাকে ক'বা দিয়ে, দিবা দিম নহ'লে, আপোনাৰ তাতে আপোনাৰ তাতে যাবা ক'ম। ক'লে হ'ল, আপুনি কৈ দিয়ক যে এডিচিক মই অলপ কিবা দিম বুলি কৈছিলোঁ, তো 1.5 লাখ খুজিছিল, মই 1 লাখ দিম বুলি কৈছোঁ তাক, এইবাৰ দিব পাৰে না, নহ'লে 1.5 লাখ টকা এটা ল'লে হয় আৰু, কাৰণ কিয় 50,000 টকা আপোনাৰ আৰু মোৰ হাত খৰচ থাকিল হয়, আৰু একটো তাতে দি দি ল'লে অলপ হয়, কিন্তু আপোনাকো লাগে না দৌৰা দৌৰি কৰি থাকে, সেইটো হয়েই। আপুনি কৈ দিব এডিচিক দিয়া কথা আছিল, হেৰি কথাটো কৰিব পাৰিছিল, এনেকে কৈ দিলে হ'ল, তই যাই লগ ধৰি এইটো দি থৈ আহিবি, মই একটো তাতে এডিচিক দি দিলোঁ, 50,000টো আপোনাক অলপ দিলোঁ, মই অলপ ৰাখিলোঁ এনেকে দৌৰা দৌৰি খৰচটো, বুজি আছে, আপুনি ক'ব একবাৰ মই তাক কম আৰু। দিয়ক।